আমিও এই সময়ত চৰকাৰক সহায় কৰিব লাগে, কাৰণ চৰকাৰে অসহায় হিচাপে এতিয়া প্ৰাৰ্থনা জনাব দিছে ভগৱানক। গতিকে মই অনুৰোধ কৰিম আমাৰ প্ৰদেশ কংগ্ৰেছক যে আমি এতিয়া বিভিন্ন ঠাইত যজ্ঞ পাতিব লাগে, যজ্ঞ পাতি আমি চৰকাৰক সহায় কৰিব লাগে, ভগৱানক প্ৰাৰ্থনা কৰিব লাগে যে চৰকাৰখন অসহায়, এই পাপ মোচনৰ কাৰণে আমি যদি কিবা পাপ কৰিছোঁ, যদি আমাৰ আমাৰ যদি শাসককো যদি পাপ কৰিছে তাৰ প্ৰায়চিত্ৰ আমাৰ সাধাৰণ ৰাইজক নিদিব। সৰ্বধৰ্মীয় প্ৰাৰ্থনা আমি কৰিব লাগে, বিভিন্ন ঠাইত যজ্ঞ পাতিব লাগে। চৰকাৰৰ এই কথাত মই একমত হৈছোঁ। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো প্ৰাৰ্থনা কৰিব দিছে সেই প্ৰাৰ্থনাটো আমি কৰিব লাগে। প্ৰদেশ কংগ্ৰেছক কৈছোঁ যে ৰাজীৱ ভৱনতে হওক বা বিভিন্ন ঠাইতে হওক ব্যাপক আকাৰে, কাৰণ কৈছোঁ যে কালি প্ৰাৰ্থনা জনাইছে, আজি ভগৱান বোধহয় আৰু আপোনাৰ উষ্ট হৈছে, আজি আকৌ বেছিকৈ বৰষুণ দিছে। গতিকে এই কথা বতৰাবিলাক যদি হয়, কাৰণ যোনে পাপ কৰে তেওঁই কৈছিল যে পাপ কৰিলে পাপটো গ্ৰহণ কৰা নাই বোধহয়, কাৰণ ঘৰ ভাঙিছে নহয়, দুখীয়াৰ ক'ৰবাত ঘৰ ভাঙিছে, দুখীয়াৰ ঘৰ ভঙাটো বহুত পাপ। মেন ইটাৰ মানুহ বাঘে সাধাৰণতে মানুহ নাখায়, যেতিয়া এবাৰ খাই যায় তেতিয়া খুব যদি শাস্তি নহয় বাঘটোৰ, তেতিয়াহ'লে সি মেন ইটাৰলৈ পৰিণত হয়। এতিয়া যে ঘৰ ভাঙি ফুৰিছে, সেই যে মানুহৰ যে আপোনাৰ মাৰি ফুৰিছে, সেই ক'ৰবাত বোধহয় পাপ লাগিছে, সেইটোতো নজনাজনে জানো, যোনে কৰিছে তেওঁ বোধহয় পাপটো বুজি পাইছে আৰু সেইকাৰণে ভাবিছে যে প্ৰাৰ্থনা কৰিলে কিজনী কমে, যিহেতু কমা নাই এই ক্ষেত্ৰত তেখেতক সহায় কৰাৰ কাৰণে মই আনুষ্ঠানিকভাৱে আপোনালোকৰ জৰিয়তে প্ৰদেশ কংগ্ৰেছক অনুৰোধ কৰিছোঁ যে যজ্ঞ পাতিয়ে হওক, সৰ্বধৰ্মীয় প্ৰাৰ্থনা পাতিয়ে হওক, ৰাইজক আমি এইধৰণৰ এটা বিপদৰ পৰা ৰক্ষা কৰিবৰ কাৰণে চৰকাৰক সহায় কৰাৰ প্ৰয়োজন আছে। যোৱাকালি আমি প্ৰদেশ কংগ্ৰেছৰ পৰা গুৱাহাটীৰ কিছু ঠাইত বানপানী খচকি আমাৰ মানুহক খবৰ ল'ব গৈছিলোঁ আৰু তাৰ প্ৰায় বিনম্ৰতাৰে আমি চৰকাৰক কৈছিলোঁ যে চৰকাৰ অকণমান আহক, আপোনালোকক এইকেইদিন দেখা নাই, এইকেইদিন আপোনালোকে এ চি ৰুমৰ ভিতৰত উপায়ুক্তসকলক মাতি নি মিটিং কৰি আছে, আপোনালোকৰ ক'ত আছে সেই কথাটো ৰাইজে বিচাৰিছে, আমাৰ দায়িত্ব অপজিশ্যন পাৰ্টি হিচাপে আপোনালোকৰ দৃষ্টিগোচৰ কৰা, আপোনালোকে ইয়ালৈ আহক। আমি ভাবিছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ততাতৈয়াকৈ আহিব বা তেওঁ আমাক জনাব যে আমি অমুক অমুক নিৰ্দেশ দিছোঁ, অমুক যাব, কিন্তু কালি অসহায় হিচাপে ক'লে ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যে বৰষুণ কমাব লাগে। আচলতে আমি ভগৱানক প্ৰাৰ্থনা কৰাৰ কথাটো তেওঁক মই ব্যক্তিগতভাৱে সমৰ্থন কৰিছোঁ, কাৰণ মই এনেকুৱা অনুভৱ কৰিছোঁ ক'ৰবাত পাপ হৈছে নেকি, পাপৰ কাৰণে প্ৰকৃতিয়ে এনেদৰে আমাক শাস্তি দিছে নেকি, আৰু যোনে পাপ কৰে সেই মানুহজনে আগতে গম পায় যে আজি মই প্ৰাৰ্থনা কৰিব লাগে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো অসহায় অৱস্থা, কেতিয়াবা হয় কি এনেদৰে যদি ৰজা বা শাসনকৰ্তাই যদি পাপ কৰে তাৰ ভুগিব লাগে প্ৰজাই, আজি সেইধৰণে ভুগিছে নেকি। এইকাৰণে মই প্ৰদেশ কংগ্ৰেছক সভাপতি ডাঙৰীয়াৰ আমাৰ উপস্থিতিত মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে যেতিয়া প্ৰাকৃতিক দুৰ্যোগ আহে, যেতিয়া বানপানী আহে, তেতিয়া বাঘ আৰু ছাগলী একেলগে থাকে, বাঘে ছাগলীক দেখায়, এই সময়খিনিত কাকো দুখ দিব বিচৰা নাই। তেওঁ কৈছে আমি গালি পাৰিব নালাগে, আমি কাকো গালি নাপাৰোঁ, আমি তাক সহায় কৰিছোঁ যে আমিও প্ৰাৰ্থনা কৰিম, আমিও যজ্ঞ কৰিম, আমি সৰ্বধৰ্মীয় প্ৰাৰ্থনা কৰিম, আমাৰ পাপ মোচন হওক যেনে তেনে আৰু মানুহ যাতে ৰক্ষা পৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।